নমস্কাৰ চাই বাইদেউসকল অষ্টম দৰমহা আয়োগ গঠনৰ বাবে চৰকাৰৰ পৰা তথা বিত্ত বিভাগৰ ফালৰ পৰা আহিল অত্যন্ত এটা সুখবৰ আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া মিনিষ্ট্ৰি অৱ ফাইনেন্স ডিপাৰ্টমেণ্ট অফ এক্সপেণ্ডিচাৰৰ ফালৰ পৰা সোতৰ এপ্ৰিল তাৰিখত ভেকেঞ্চি চাৰ্কুলাৰ জাৰি কৰা হৈছে আৰু বিষয়বস্তুটো হৈছে ফিলিং আপ অফ প'ষ্ট ইন এইট চেণ্ট্ৰেল পে' কমিশ্যন অন ডেপুটেশ্যন বেচিছ অৰ্থাৎ ডেপুটেশ্যনৰ ভিত্তিত অষ্টম দৰমহা আয়োগৰ ক্ষেত্ৰত পদ পূৰণৰ কাৰণে ভেকেঞ্চি চাৰ্কুলাৰ জাৰি কৰা হৈছে আপোনালোকে দেখিছে ইট ইজ প্ৰপ'জ টু ফিল আপ ডি থাৰ্টি ফাইভ প'ষ্ট ইন এইট চেণ্ট্ৰেল পে' কমিশ্যন অন দ্য ডেপুটেশ্যন বেচিছ অৰ্থাৎ অষ্টম দৰমহা আয়োগত সম্পূৰ্ণৰূপে ডেপুটেশ্যনৰ ভিত্তিত পঁয়ত্ৰিছটা খালী পদৰ পূৰণৰ কাৰণে ভেকেঞ্চি চাৰ্কুলাৰ জাৰি কৰা হৈছে বিত্ত বিভাগৰ ফালৰ পৰা আৰু এই ক্ষেত্ৰত কোনো নিৰ্দিষ্ট সময়সীমা আবেদন কৰাৰ এতিয়ালৈকে ধাৰ্য কৰি দিয়া হোৱা নাই আৰু এটা কথা স্পষ্টভাৱে কোৱা হৈছে যে পঁয়ত্ৰিছটা পদ পূৰণ হোৱাৰ লগে লগে এই ভেকেঞ্চি সম্পূৰ্ণ হ'ব বুলি ঘোষণা কৰা হ'ব অৰ্থাৎ কেন্দ্ৰীয় চৰকাৰে তথা বিত্ত বিভাগে অষ্টম দৰমহা আয়োগৰ ক্ষেত্ৰত আৰু এটা খোজ আগবঢ়ালে বুলি ক'ব পৰা যাব কিয়নো আপোনালোকে জানে অষ্টম দৰমহা আয়োগ গঠন হোৱাৰ পৰা আৰম্ভ কৰি এই পোষ্টসমূহ অষ্টম ধৰ্ম আয়োগ যেতিয়ালৈকে থাকিব তেতিয়ালৈকে ইয়াৰ এই পোষ্টসমূহ থাকিব অৰ্থাৎ দিছ পোষ্ট আৰ টু বি ষ্টাৰ্টেড ফৰ দ্য পিৰিয়ড ফ্ৰম দি ডেট অফ যিদিনাৰ পৰা অষ্টম ধৰ্ম আয়োগ কাৰ্যকৰী হ'ব গঠন হ'ব তেতিয়াৰ পৰা অষ্টম ধৰ্ম আয়োগ ভংগ নোহোৱা পৰ্যন্ত এই পঁয়ত্ৰিছটা পোষ্ট থাকিব অৰ্থাৎ পৰা এটা কথা স্পষ্ট হল যে কেন্দ্রীয় সরকার তথা বিত্ত বিভাগে অষ্টম ধর্ম আয়োগৰ ক্ষেত্র এক গুরুত্বপূর্ণ সিদ্ধান্ত লৈ আগেছে আপনাদের নিশ্চয় দেখিছে কনস্টিটিউশন অফ দি এইট সেন্ডেল পে কমিশন এন্ড টিল দি ক্লোজার অফ দি কমিশন আর কমিশন ক্লোজার লৈকে থাকিব অ্যাপেন্টমেন্ট অফ দি এইট সেন্ডেল পে উইল বি গভর্ন বাই দি রেগুলার নর্মস প্রেসক্রাইব বাই দি ডিও পি টি ফ্রম টাইম টু টাইম ডিও পি দ্বারা টাইম টু টাইম এইখানে সকলো থাকিব তার সার্কুলার অনুযায়ী হব দিস ইজ এন অপেন এন্ডেড সার্কুলার মিনিং ডেট অ্যাপ্লিকেশন উইল বি অন এ কন্টিনিউয়াস বেসিস কন্টিনিউয়াস বেসিসত অ্যাপ্লিকেশন চলি থাকিব আনটিল অল ভেক্সিজ আর ফিল সকলো ভেকেন্সি ফিল আপ নোহালেক এই ভেকেন্সি প্রক্রিয়াটো চলি থাকিব আর সেই কারণে সাবমিট ডিউলি ফিল অর ভেরিফাইড অ্যাপ্লিকেশন এট দ্য আর্ডিস যিমান পাৰে সোনকালে আবেদনৰ কাৰণে কোৱা হৈছে গতিকে আজিৰ এই ভিডিঅ'ত আমি অষ্টম দৰমহা আয়োগৰ ক্ষেত্ৰত বিত্ত বিভাগৰ পৰা ভেকেঞ্চি চাৰ্কুলাৰ যি জাৰি কৰা হৈছে সেই সম্পৰ্কত আপোনালোকক অৱগত কৰিলোঁ পৰৱৰ্তী সময়ত অষ্টম দৰমহা আয়োগ গঠন সম্পৰ্কত অন্যান্য আপডেট অহাৰ লগে লগে জনাবলৈ চেষ্টা কৰিম ধন্যবাদ